ইয়াত হৈ আছে স্যার কিমান ডাঙৰ বহুত ডাঙৰ বাঘ চাৰি নং বুৰবন্দা গাঁৱত এতিয়া আমাৰ বুৰবন্দা যে বাঘ ওলাইছে অঁ গাঁৱত সোমাইছে একদম ঘৰৰ ওচৰত কিমান ডাঙৰ ডাঙৰ আছে বহুত ডাঙৰ ইমান ডাঙৰ এতিয়া মানুহবিলাক বহুত আতংকত আছে ন ভয় খাইছে গাঁৱৰ মানুহ বহুত ভয় খাইছে মানুহবিলাক চিৰি চিঞৰি আছে ল'ৰা ছোৱালীবিলাক চিঞৰি আছে বাঘ সোমাইছে গাঁৱত মানুহ কেন কেন বয় নেখাব ইয়াত হৈ আছে স্যার কিমান ডাঙৰ বহুত ডাঙৰ বাঘ চাৰি নং বুৰবন্দা গাঁৱত এতিয়া আমাৰ বুৰবন্দা যে বাঘ ওলাইছে অঁ গাঁৱত সোমাইছে একদম ঘৰৰ ওচৰত কিমান ডাঙৰ ডাঙৰ আছে বহুত ডাঙৰ ইমান ডাঙৰ এতিয়া মানুহবিলাক বহুত আতংকত আছে ন ভয় খাইছে গাঁৱৰ মানুহ বহুত ভয় খাইছে মানুহবিলাক চিঞৰি চিঞৰি আছে ল'ৰা ছোৱালীবিলাক চিঞৰি আছে বাঘ সোমাইছে গাঁৱত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ